সালামুন আলাইকুম তিপ্তুম মুৱাৰকতান তৈয়ী বা ৰব্বী আও যুবিকা মিন হামাজাদী সয়াতিন আও যুবিকা ৰাব্বী ৰব্বী শ্বালী সাদ্ৰী ৱায়শ্বিৰিলি আম্ৰিলোক দত্তম মিল্লেছা নি আফকহু কওলি ৰব্বী জিদনী আইলমান আলহামদুলিল্লাহ প্ৰিয় দৰ্শক বৃন্দ মহান আল্লাহে যিহেতু এই কোৰান মছজিদত এই ঘোষণা কৰিছে যে ৱামান দা অৰ্থাৎ তেওঁতকৈ আৰু কাৰ কথা উত্তম হ'ব পাৰে যিয়ে আল্লাহৰ দিশলৈ আহ্বান জনায় গতিকে প্ৰতিদিনৰ দৰে আজিও আমি আপোনালোক সকলোকে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমি আহ্বান জনাইছো আমন্ত্ৰণ জনাইছো আল্লাহৰ দ্বাৰা নাজিলকৃত এই কুৰাণ মছজিদৰ মাজলৈ আৰু ইতিমধ্যে আমি ধাৰাবাহিকভাৱে চলাই অহা এই কুৰাণ মছজিদৰ অসমীয়া অনুবাদো চৰ্চাৰ ধাৰাবাহিকতাৰ আজিৰ চাৰিশ এসত্তৰ নং খণ্ডটিলৈ আমি আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শকবিন্দ যোৱাটো খণ্ডত আমি কিছু চেষ্টা কৰিছিলো যাতে এই কুৰাণ মছজিদৰ কিছু বাস্তৱ দিশ আমি আপোনালোকৰ আগত দাঙি ধৰিব পাৰোঁ ইতিমধ্যে নিশ্চিতভাৱে দৰ্শকবিন্দৰ দৃষ্টিগোচৰ হৈছে এই বিশেষ চূৰাটিৰ যি থাননেল আমি ইউটিউবত ব্যৱহাৰ কৰিছোঁ তাৰ হেডলাইনত আমি লিখিছোঁ যে এই কুৰাণ মছজিদৰ বাণীসমূহ প্ৰকৃততে বাৰ্তাবাহকৰ মুখৰ বাণী গতিকে এই দিশৰ বাস্তৱতাও আমি কুৰাণ মজিদৰ আধাৰতে আমি বুজাৰ চেষ্টা কৰিব লাগিব যে কুৰাণ মছজিদৰ প্ৰতিটো আয়াত প্ৰতিটো শব্দ আমাৰ বাৰ্তাবাহকৰ মুখৰ পৰা নিৰ্গত হোৱা বুলি আল্লা চুবানা তালাই এই কুৰাণ মছজিদত উল্লেখ কৰি আমাক জনাইছে ইয়াৰ বাহিৰৰ সমাজৰ প্ৰচলিত যিমান ধৰণৰ কথা বতৰা আমাৰ বাৰ্তাবাহকৰ নামত যুগ যুগ ধৰি চলি আহি আছে আমি সেই সন্দৰ্ভত কোনো বিৰোধিতাও কৰিব বিচৰা নাই বা সঁচা মিছাও আমাৰ মন্তব্য আপোনালোকৰ আগত দাঙি ধৰি ধৰিব বিচৰা নাই মাথো এটি দিশ স্পষ্ট কৰিব বিচাৰিছোঁ যে কুৰাণৰ বাহিৰত যিমান প্ৰচলিত কথা বতৰা আছে এই কথা বতৰাসমূহ যে মহম্মদ ছাল্লাল্লাহলাম বা আমাৰ বাৰ্তাবাহকৰ মুখৰ পৰা নিৰ্গত হোৱা বুলি আল্লাহ চুমানা তালাই আমাক কোৱা নাই সেই দিশটো আমি আপোনালোকৰ আগত দাঙি ধৰাৰ চেষ্টা কৰিছো কিয়নো এই দিশটো যথেষ্ট প্ৰাসংগিকতা আছে যাক আমি কাউলে ৰচুল বুলি কওঁ ৰসুলৰ কাউল অৰ্থাৎ ৰচুলৰ মুখৰ বাণী ৰচুলৰ মুখৰ বাণী কুৰাণ মছজিদৰ আয়াতসমূহে ৰচুলৰ মুখৰ বাণী বুলি আল্লা চোহানা তালাই কুৰাণ মছজিদত কেইবাবাৰো উল্লেখ কৰিছে ইয়াৰ বাহিৰৰ প্ৰচলিত আমাৰ ৰচুল ছলামে এনেকৈ কৰিছিলে এনেধৰণে খাইছিলে এই কথা কৈছিল এনেধৰণৰ অনুমোদন দিছিল ইত্যাদি কথা বতৰাবোৰ মানুহে কৈছে আল্লাহ চুবানা তালাৰ এপ্ৰোভেল নাই বা আল্লাহ চুবাহান তালাই কুৰাণ মছজিদত কোৱা নাই সেই দিশটো আমি আপোনালোকৰ আগত দাঙি ধৰিছোঁ যাতে বিষয়বস্তু যিহেতু গভীৰ ইয়াৰ প্ৰাসংগিকতা আছে গতিকে আমি আশা ৰাখিম এই দিশটো যাতে প্ৰত্যেকেই নিজৰ বিবেচনাৰ আওতালৈ আনে গতিকে আহক ইনচা আল্লা আমাৰ আজিৰ এই চাৰিশ এসত্তৰ নং খণ্ডটি আমি আৰম্ভ কৰিব লৈছোঁ কুৰাণ মছজিদৰ চৌৰাল্লিছ নং চূৰা দোষানৰ নং আয়তৰ পৰা বিচমিলাকিম প্ৰিয় দৰ্শকবিন্দ ইতিমধ্যে যোৱাটো খণ্ডত আমি মাথো তিনিটি আয়াত অতিক্ৰম কৰিছিলো ইয়াৰে প্ৰথম আয়াতটি সামীম দুটি বিচ্ছিন্ন আখৰেৰে মহানাল্লাহে এক নং আয়াত এই চৌৰাল্লিছ নং চূড়াৰ এক নং আয়াতত দুটি বিচ্ছিন্ন আখৰ ব্যৱহাৰ কৰিছে দ্বিতীয় আয়াতত কৈছে ৱাল কিতাপ বিল মু অৰ্থাৎ এখন স্পষ্ট বিশেষ কিতাপৰ শপত তিন নং আয়াতত কৈছে ইন্না আঞ্জাল না নিশ্চয় এই যি কিতাবিল মুবিন বুলি কৈছে স্পষ্ট কিতাপখন বিশেষ কিতাপখন আঞ্জাল না হু আল্লাহে কৈছে আমি নাজিল কৰিছো ফি লাই লাতিন মুবাৰাকাতিন এটি বৰকতময় ৰাতিত ইন্না কুন্না মুঞ্জিৰিন নিশ্চয় এই কিতাপ আল্লাহে নাজিল কৰাৰ উদ্দেশ্য সন্দৰ্ভত কৈছে এনেধৰণেই আমি প্ৰকৃততে মানুহক সতৰ্ক কৰি আহিছোঁ বা এনেধৰণেই আমি সতৰ্ক কৰোঁ আল্লাহে মঞ্জিৰিণ বুলি কৈ আল্লাহৰ যি নিয়ম আল্লাহৰ যি চুন্নত আল্লাহে সময়ে সময়ে বাৰ্তাবাহক নবী মনোনীত কৰে আল্লাহৰ কিতাপ নাজিল কৰে আৰু বাৰ্তাবাহক নবীৰচুলসকলৰ মাধ্যমেৰে আল্লাহৰ যি ক'বলগীয়া কথা সেই কথা মানুহৰ মাজত প্ৰচাৰ কৰে সেইবাবে আমি কৈছোঁ কুৰাণ মজিদৰ এই আয়াতসমূহ আমাৰ বাৰ্তাবাহকৰ মুখৰ কথা এই কথা নাজিল হৈছে বাৰ্তাবাহকৰ প্ৰতি আল্লাহ চুবানা তালাৰ তৰফৰ পৰা গতিকে মূল উৎস আ মাধ্যম বাৰ্তাবাহক তেখেতৰ মুখে নিৰ্গত হোৱা কথা এই কথা বতৰাবোৰ আমি কুরান মজিব অধ্যয়ন করার সময় প্রিয় বৃন্দ আমি স্পষ্টভাবে আমাৰ নিজ বুজৰ মাজত আমি ৰাখিব লাগিব গতিকে আজিৰ আমি প্ৰকৃততে আৰম্ভ কৰিবলগীয়া আয়াত হৈছে চাৰি নং আয়াত চাৰি নং আয়াতত কৈছে ফি হা কুল্লু আমরিন হাকিম যিহেতু বিষয়বস্তুৰ প্ৰসংগ চলি আহিছে আল্লাহৰ দ্বাৰা নাজিলকৃত কিতাপ মুবিন স্পষ্ট কিতাপ সন্দৰ্ভত আল্লাহে কৈছে এক বৰকটময় ৰাতিত এই কিতাপ আমি নাজিল কৰিছোঁ আৰু এই কিতাপৰ দ্বাৰাই আমি মানুহক এনেধৰণেই সতৰ্ক কৰি থাকোঁ তাৰ পৰৱৰ্তী আয়তত কৈছে ফি হা অৰ্থাৎ এই কিতাপৰ মাজত ইউফৰাকী হাকিম ইউফৰাক অৰ্থাৎ এই কিতাপৰ কথাসমূহ আল্লাহে ডিষ্টিংক কৰিছে স্পষ্ট কৰিছে যিমান ধৰণৰ বিভ্ৰান্তিৰ কথা বতৰা মানুহৰ মাজত মত বিৰোধ মতানৈক্য বিভিন্ন ধৰণৰ যিসমূহ কথা কুৰাণ মছজিদত চৰ্চিত হৈ আছে দলে দলে মত বিৰোধ গতি এনে ধরনের যান বিভ্রান্তিকর কথাবতরা আছে এই কথা বতরাস মাজেরপরা ফি হা এই কিতাবর ভিতর ইউ আল্লাহে ডিস্টিং কৰিছে কুল্লু আমরিন হাকিম প্ৰত্যেকটো বিষয় হাকিম জ্ঞান গর্ভর প্ৰত্যেকটো বিষয় আল্লাহে স্পষ্ট কৰিছে ডিস্টিং কৰিছে ফরাক কৰিছে ফি হা এই কিতাবর মাজত তাৰ পাছৰ আয়াতত কৈছে আমৰান মিন্লাহ কৰ্তৃপক্ষৰ তৰফৰ পৰা কৈছে যে যিবোৰ বিষয়বস্তু অমৰিন হাকিম বুলি ইয়াৰ আগৰ আয়ত চাৰি নঙা আয়াতত কৈছে অমৰিন হাকিম হাকিম জ্ঞানৰ গৰ্ভিন হাকিম গুতিকে জ্ঞান গৰ্ভৰ এক কিতাব যিমান প্রয়োজনীয় জ্ঞান আল্লাহর দৃষ্টিত মানুহৰ বাবে প্রয়োজন তেনেধৰণৰ সমস্ত জ্ঞানেৰে পরিপূর্ণ হৈ আছে আল্লাহর দ্বারা নাজিলকৃত কিতাবর কৈছে এই কিতাবর মাজত ইয়ুফ্রাকু আল্লাহে ডিসিংক পৰা সক বিভ্রান্তির প্রত্যেকটা বিষয় হাকিম জ্ঞান গর্ভর প্রত্যেকটা বিষয় মিন আইন দিনা এই যে বিষয় স্পষ্ট করা তো আমরান মিন আইন দিনা আল্লাহে কেছে প্রত্যক্ষভাবে মিন পরা আইন দিনা আমার পৰা আল্লাহ সুবাহে কৈছে ইন্না কুন্না মুরসিলিন নিশ্চয় কুন্না মুরসিলিন চিলিন ধরনে আমি প্রেরণ করু। অর্থাৎ আল্লাহে যে নাজিল করে বার্তাবাহক মনোনীত করে নবী মনোনীত করে ইয়ার মূল উদ্দেশ্য আগর হাতত আমি দেখি আসিল যে মূল উদ্দেশ্য হয়েছে মানুষ সাবধান করবর গতিকে সেই দিশৰ কিছু বৰ্ণনা এই কিতাপৰ মাজত কি আছে প্ৰত্যেকটো বিষয় ডিষ্টিংক কৰা আছে প্ৰত্যেকটো বিষয় ডিষ্টিংক আমি পুনৰ কৈছো যিমান ধৰণৰ বিভ্ৰান্তিকৰ মত বিৰোধ চলি আছে মানুহৰ মাজত এই কিতাপেই হৈছে তাৰ একমাত্ৰ সমাধান আৰু কৈছে এই আল্লাহে কিতাপৰ মাজত প্ৰেৰণ কৰা বিষয় মীন আইন দিনা আল্লাহে কৈছে আমার তরফরপ্রনা কুন্না নিশ্চয় এনে ধরণে আমি প্রেরণ করো অর্থাৎ আল্লাহে আল্লাহর বার্তা প্রেরণ করে আল্লাহে রসুল মনোনীত করে এই যে আল্লাহর সুন্নত সুন্নাতোল্লাহ সেই দিকটা বুঝাইছে কিতাব কিহর কারণে প্রেরণ করে মানুষ সাবধান করবর মানুহক সুসংবাদ দিবর মানুহ জীবনত কেনে ধরনের নিজৰ লাইফটো পৰিচালনা কৰিব লাগিব তাৰ এক পথৰ নিৰ্দেশনা দিবৰ বাবে আদৰ্শ মানুহ সৃষ্টি কৰিবৰ বাবে সৎ মানুহ সৎ চৰিত্ৰৰ পুৰুষ নাৰী সৃষ্টি কৰাৰ উদ্দেশ্যৰে প্ৰকৃততে মহান আলাহে আলাহৰ তৰফৰ পৰা এনেধৰণৰ উপদেশবাণীসমূহ প্ৰেৰণ কৰে সেইবাবে এই কুৰাণ মছজিদক মাও এইজাদ বুলি কৈছে আমি সদায়ে কৈ আহিছোঁ এই কথাটো তাৰ পাছত কৈছে ৰাস মাতান এতিয়া এই কিতাপক আল্লাহে কৰুণা বুলি কৈছেবিকা পাঠকক বাৰ্তাবাহকক ৰিচালটৰ দায়িত্ব বহন কৰা জনক ছেকেণ্ড পাৰ্চন হিচাপে ব্যৱহাৰ কৰিছে চক ৰাব্বিকা তোমাৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালকৰ তৰফৰ পৰা ৰাস মাতান কৰুণা মিৰ ৰাব্বিকা তোমাৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালকৰ তৰফৰ পৰা অহা এই কিতাপ প্ৰকৃততে তেখেতৰ কৰোণা গতিকে কিতাপ কেনেধৰণে কেনেকৈ কৰোণা হ'ল ই ৰাহমাত কেনেধৰণে হ'ল সেই দিশবোৰো আমি বাস্তৱতা চিন্তা কৰা কৰিবই লাগিব আমি আল্লাহে আমাক যি জীৱনকাল ইয়াক সীমিত কৰি দিছে ইয়াত আমি যিমানেই ভোগ বিলাস যিমানেই আনন্দ উল্লাস যিমানেই আমি ইয়াত পৃথিৱীত ভাল ধৰণে থাকোঁ ই কিন্তু সামান্য আল্লাহে কুৰাণ মজিদত কৈছে এক সামান্য সময় যিহেতু ইয়াৰ পৰৱৰ্তী আমি যিটো কালত সোমাই যাম আমাৰ মৃত্যুৰ পিছত সেই কাল কিন্তু অনন্তকাল তাত আৰু কেতিয়াও মৃত্যু নাথাকে গতিকে সেই অনন্তকালৰ সৈতে যদি আমি এই সত্তৰ বছৰ বা আশী বছৰ বা নব্বৈ বছৰীয়া আমাৰ আয়ুসকালটোক যদি আমি কম্পেয়াৰ কৰো এই সত্তৰ আশী নব্বৈ বছৰটো একেবাৰে এটি ক্ষুদ্ৰ সময় কিন্তু এই ক্ষুদ্ৰ সময়টোৰ ভিতৰত যদি আমি আল্লাহৰ কিতাপক খামুচি ধৰোঁ তেন্তে অনন্তকালত আমাৰ সুখেই সুখ হ'ব সেইবাবেই এই কিতাপক এটি দৃষ্টিভংগীৰে ইয়াক কৰোণা বুলি কৈছে আৰু ই সঁচাকৈয়ে কৰোণা যিয়ে এই কিতাপক এককভাৱে একনিষ্ঠভাৱে গ্ৰহণ কৰি ইয়াৰ ওপৰত নিজৰ জীৱন পৰিচালনা কৰাৰ চেষ্টা কৰিব তেওঁতকৈ আৰু বাচি থকা জীৱনত সুখী মানুহ আৰু কোনো হ'ব নোৱাৰে কিতাপৰ আদেশ নিষেধৰ ওপৰত কিন্তু নিজৰ জীৱন বাস্তৱায়ন কৰাৰ চেষ্টা কৰিব লাগিব তাৱাক্কাল আলাহৰ ওপৰত কৰিব লাগিব আমাক মনোবেদনা কিহে দিয়ে আমাৰ আৰ্থিক দিশৰ টনাটনি হ'লে আমি বাচি থকা জীৱনত আমাৰ বিভিন্ন ধৰণৰ বেমাৰ আজাৰ বিপদ আপদ ইত্যাদিবোৰেহে মানুহক মেণ্টেলি ডিপ্ৰেছ কৰে কিন্তু কিতাবর মাঝে জি আহিব আল্লাহে কৈছে তোমালোকক বিভিন্ন ধরনে আমি পরীক্ষা করিম ওয়ালা নাব্লু ওয়ান্নাকুম বিসাইয় মিনাল খাউফ ওয়াল জুউ ওয়ানকসিম মিনাল আমওয়াল ওয়াল আনফুসি ওয়াসসামারাত ওয়াবাসসিরিস সোবিরিন আল্লাজিনা ইযা আশাবাতুহুম মুসিবাতুন ক্বালু ইন্নালিল্লাহি ওয়া ইন্না গতিকে এই বাচি থকা জীৱনত আমাৰ যিমান ধৰণৰ বিপদ আপদ মচিবত পতিত হ'ব এনে অৱস্থাত যদি আমি ধৈৰ্য ধাৰণ কৰি থাকোঁ নিজৰ স্থিতিত অটল থাকোঁ কেৱল আমি কৈ থাকো ইন্না লীল্লাহি বা ইন্না ইলাহী ৰাজ অৰ্থাৎ এই পৃথিৱীৰ বিপদে আমাক কি কৰিব খুব বেছি আমাক মাৰি পেলাব কিন্তু আমিতো আল্লাহর ঘুরি যাবই লাগিব লাগবে কব লাগে যে ইন্না লিল্লাহি নিশ্চয় আল্লাহর বাবে বা ইন্না ইলাইহি রাজিউন আর নিশ্চয় আমি ঘূৰি যাবই লাগিব গতিকে পৃথিৱীৰ এই সাময়িক বিপদ আপদে আল্লাহৰ কিতাপৰ ওপৰত যি স্থিতি ৰাখিব তেওঁক কেতিয়াও কিন্তু মনত বেজাৰ দিব এই দিশটো কিন্তু যথেষ্ট গুৰুত্বপূৰ্ণ বিষয় ইয়াক সাধাৰণভাৱে প্ৰত্যেক মানুহে ইয়াক কিন্তু অনুধাৱন কৰিব নোৱাৰিব এককভাৱে কুৰাণৰ প্ৰত্যেকটো কথা বতৰা খামুচি ধৰাৰ চেষ্টা কৰিব লাগিব সাধাৰণ কিবা এটা বিপদ আহিলে আমি একেবাৰে ফ্ৰাষ্টেটেড হৈ আমাৰ অৱস্থা নোহোৱা এটা পৰিস্থিতি যে হয় তাৰ পৰা আমি ওলাব লাগিব তাৱাকল আল্লাহৰ ওপৰত কৰিব লাগিব বিপদটোক আমি পৰীক্ষা বুলি আল্লাহৰ বিবেচনা কৰিবলৈ আমাৰ সাহস থাকিব লাগিব আৰু আমি আমাৰ ধৈৰ্যচ্যুত নহয় আমি কেৱল আল্লাহক কৈ থাকিব লাগিব ইন্না লীল্লাহি বা ইন্না ইলেহিৰাজুন গতিকে এনেধৰণৰ যিয়ে নিজৰ জীৱনকালত নিজৰ চৰিত্ৰ গঠন কৰিব পাৰিব তেওঁতকৈ সুখী মানুহ আৰু কোনো থাকিব নোৱাৰে কাৰণ দুখে তেখেতক তেনেলোকক স্পৰ্শই কৰিব নোৱাৰিব আৰু মৃত্যুৰ পিছতো কুৰাণৰ ওপৰত নিজৰ জীৱনৰ স্থিতি ৰখা লোকৰ বিষয়ে আল্লাহে গেৰাণ্টি দিয়া আছে গতিকে এই কুৰাণ মানুহৰ বাবে কৰুণা হ'ল নে নহ'ল ৰাহমত হ'ল নে নহ'ল এই দিশবোৰ আমি খুব বাস্তৱিকতাৰে প্ৰিয় দৰ্শকবিন্দ আমি বুজাৰ চেষ্টা কৰিব লাগিব সেইবাবে আল্লাহে এই কুৰাণ সন্দৰ্ভত কৈছে ৰাস মাতান এটি কৰুণা মীৰ ৰাব্বিকা প্ৰত্যক্ষভাৱে তোমাৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালকৰ তৰফৰ পৰা নাজিল হোৱা এই কিতাপিল মুবিন আন একো নহয় এটি কৰোণা গতিকে কেনেকৈ এই কিতাপ মানুহৰ বাবে কৰুণা হ'ল ৰসমত হ'ল সেই দিশটো আমি আপোনালোকৰ আগত দাঙি ধৰাৰ চেষ্টা কৰিলোঁ ইনচা আশা ৰাখিম বিষয়বস্তুবোৰৰ ওপৰত আপোনালোকেও চিন্তা চৰ্চা কৰক এই কুৰাণ মজিদ সমগ্র মানব জাতির যেহেতু আল্লাহে প্রেরণ করেছে প্রত্যেকরে দায়িত্ব আছে এই কুড়াণের আয়াত সন্দর্ভত লৈ চিন্তা চর্চা করা প্ৰতিটো আদেশ নিষেধক নিজের জীবন অনুশীলন করা বাস্তবায়ন করা প্রত্যেকরে দায়িত্ব কৰিব করব প্ৰকৃততে আল্লাহর করুণার সত্রছায়ার মাজত আহি পড়ব এই দিকবর প্রিয় দর্শকবৃন্দ বাস্তব শিরহত্য কথা আমি এই পার্থিব জীবনের ভোগবিলা এনেবর কথা প্ৰকৃততে আমাক ভাল নলগায় ভাল নলগার কারণ তো আমি কে আছো ইয়ার বেকগ্রাউন্ডত যি যারাষার প্রচেষ্টা থাকে মানুষ আল্লাহর কিতাবর আতরাই নিয়ার গতি পৃথিবীর ভোগবিলাক্ষিত হওয়া লোক সকল আমি সকল এই দিশটোৰ প্ৰতি সজাগ আৰু সতৰ্ক হোৱা উচিত যে আমাক ইবলিছে আমাক কিতাপৰ পৰা আঁতৰাই নিছে নেকি এই কুৰাণ মজিদ কিয় আমাৰ শুনিব মন নাযায় বুজিব মন নাযায় পঢ়িব মন নাযায় এইটো স্বাভাৱিক গৰিষ্ঠ সংখ্যক মানুহৰে নাযায় আলহামদা আল্লাহৰ ওচৰত অগণন কৃতজ্ঞতা জ্ঞাপন কৰিছো যে আল্লাহে এই কুৰাণ মছজিদক ভাল পাবলৈ অন্তত্ব আগবঢ়াইছে গতিকে ইয়াত এটি সমৰ্পিত অন্তৰ লাগিব বিশ্বাসৰ দৃঢ়তা লাগিব যিয়েই আগবাঢ়ি আহিব আমি যোৱাকালিও কৈছোঁ তেওঁৰ প্ৰতিয়েই আল্লাহে এই চিৰাতল মুস্তাকিম পথৰ নিৰ্দেশনা মুকলি কৰি দিব সকলোৰে বাবে মুকলি হৈ আছে ইয়াত দুটা ফৰ্ছে কাম কৰি থাকে এটা হৈছে ইবলিছর ফোর্স ইবলিছর ফৰ্চে এই পৰা গৰিষ্ঠ সংখ্যক মানুহক টানি লৈ যাম বুলি লাদা কৰা আছে আনটো হৈছে হয়েছে আল্লাহে কিতাব অপেন কৰিছে আল্লাহে কিন্তু জবর্তি কৰি ইবলিশে যেনেধৰণে টানি আনে আল্লাহ কিন্তু কাকো টানি সদায় মানুহক ফ্রি উইল দিয়া আছে এই কিন্তু বাস্তৱতা আমি কোৰাণ মজিদর আধাৰত বুজাৰ চেষ্টা কৰিব লাগিব আল্লাহে ফ্রি উইল দিয়া আছে সকলো কথা পুংখানুপুংখভাৱে আল্লাহে স্পষ্ট কৰিছে গতিকে যিয়েই আল্লাহৰ কথাৰ প্ৰতি সমৰ্পিত হ'ব তেওঁ যেতিয়াই আগুৱাই আহিব মহান আলাহৰ কৰুণা ৰহমত ক্ৰমাৱ্বয়ে তেওঁৰ ওপৰত আহি থাকিব এই দিশবোৰ প্ৰিয়দৰ্শকবৃন্দ আমি বুজাৰ চেষ্টা কৰিব লাগিব কুৰাণ মজিদ আমাৰ কিয় গৰিষ্ঠ সংখ্যক মানুহৰ ভাল নালাগে এককভাৱে কুৰাণৰ কথা কিয় আমাৰ সমাজত চৰ্চা নাই প্ৰচলিত হৈ থকা নাই আমার ওয়াজ নসিয়ত কিয় আমার কুড়াণ আয়াত এটি কুড়াণের আয়াত কব লগে লগে চল্লিশটি কুড়াণের বাহিরের কথা বতৰাই আমাৰ সাধারণভাবে আমি ওয়াজ নসিয়ত আমি সদায় দেখি আছি দুর্ভাগ্যর বিষয় আল্লাহে একনিষ্ঠ হবলে কৈছে হানিফ হবলে কৈ আছে এই কথাবোৰ যেতিয়া আমি আয়াতর বাস্তৱতা আমি চিন্তা নকৰিম তেতিয়ালৈকে এই কথা বতৰাবোৰৰ মূল বাস্তৱতা মূল দৰ্শন কিন্তু দৰ্শক বৃন্দ আমি বুজিব নোৱাৰিম গতিকে আমি প্ৰত্যেকটো মুহূৰ্ত টুৱেণ্টি ফৰ ইন্টু সেভেন আমি সাৱধান হৈ থাকিব লাগে যাতে ইডলিসর অরোচনাত আমি আল্লাহৰ কথা বতৰাৰ পৰা না নাথাকোঁ গতিকে ইয়াত আল্লাহে কৈছে যে রাহমাতা ইন্ই ই হু দিয়ে রবক বুঝাইছে অর্থ সৃষ্টিকর্তা প্রতিপালক অর্থাৎ আল্লাহক বুঝাইছে ইন্না হু নিশ্চয় হাতেজন আসামিয়ন তেখেতে সকলো শুনে আল আলিম আর সকলো জানে জ্ঞানৰ জ্ঞানের অধিকারী আলিম রি সামাওয়াতি ওয়াল আরদি তেখেত রব্বি তেখেত সৃষ্টিকর্তা তথা প্রতিপালক আকাশ মন্ডল সৃষ্টিকর্তা তথা প্রতিপালক ওয়াল তথা দি আর এই আৰু এই দুইটার মাজত অর্থাৎ আকাশ মন্ডল আর পৃথিবীর মাজত হুমা দি দুটাক বুজাই আছে ওয়া মা বাইনা এই দুইটার মাজত মা বাইনা যি আছে এই সকলোবোৰৰ সৃষ্টিকর্তা তথা প্রতিপালক আল্লাহ সুবাহ ইন কুমিন যদি হে কুন তুম তোমাল তোমালোকৰ বিশ্বাস বিশ্বাসৰ নিশ্চয়তা থাকে বিশ্বাসৰ দৃঢ়তা থাকে দুটা শব্দ কুরআন মজিদে ব্যৱহাৰ কৰিছে মন কৰিব এটা হৈছে

পৰকাল সন্দৰ্ভত সিহঁত বিশ্বাসৰ নিশ্চয় কনফাৰ্ম হৈ থাকে গতিকে চাওক আমাৰ বিশ্বাসৰ দৃঢ়তা সেই পৰ্যায়লৈ আমি নিব লাগিব গতিকে আল্লাহে কৈছে যে এই আকাশ মন্ডল আর পৃথিবী আর ইয়ার যিমান আছে সকুলে যে সৃষ্টিকর্তা আল্লা সুবাহ এই কথা এশ শতাংশ কোনে গ্রহণ করব ইন কম তুমি যদিহে তোমালোক বিশ্বাসত দৃঢ়তা বহুত বেছি হয় তোমালোকৰ বিশ্বাসর নিশ্চয়তা থাকে তে লোক হ্যা প্রকৃত চকুর আগত দেখা যিমান আছে সকল যে সৃষ্টি প্রকৃততে আল্লাহ আছে স্বাভাবিকভাবে আমি সুদিলে কুড়ানো আমি পাই আহিছোঁ যদি সিহত সোধা কোনে সৃষ্টি করেছে নিশ্চিতভাবে সিহতি কব আল্লাহ কিন্তু এই প্রকৃতি আমার যান প্রাকৃতিক আমার চারিও দৃশ্যমান বিষয়বস্তু আছে ৰাতি দিনৰ পৰা আদি কৰি ৰ'দ বৰষুণৰ পৰা আদি কৰি গছ গছনিৰ পৰা আদি কৰি যিমান যি দৃশ্যমান আছে এই দৃশ্যমান প্ৰাকৃতিক দিশবোৰক সৃষ্টিৰাজি লৈ আমি কেইজনে চিন্তা কৰিছোঁ কৰোঁ ইয়াৰ আমি চাইণ্টিফিক এনালাইচিছবোৰ খুব পঢ়োঁ বায়লজিকেল জুলজিকেল এনালাইটিকেল যিমান কথা বতৰা আছে ইয়াৰ ওপৰত যথেষ্ট জ্ঞান আছে কিন্তু মূল বিষয়বস্তু যে এই গোটেই আমি যি চৰ্চা কৰি আছো ৰিচাৰ্ছ কৰি আছো পি এইচ ডি কৰি আছো এই গোটেই আমাৰ যি ছাৰাউণ্ডিংছ এই ছাৰাউণ্ডিংছ যে আল্লাহে সৃষ্টি কৰিছে সেই দিশটোৰ প্ৰতি কেইজনে ফ'কাছ কৰিছে কেইজনৰ ৰিচাৰ্চ পেপাৰত হেডলাইন কৰি লিখিছে এই দিশবোৰ আমি চিন্তা নকৰিম নেকি প্ৰিয়দৰ্শকবিন্দ গতিকে আমি যিহেতু আমাৰ বিষয়বস্তুত আমি য'ত ফ'কাছ কৰিব লাগে আমি তাত ফ'কাছ প্ৰকৃততে আমি কৰা নাই কিহৰ বাবে কৰা নাই আমাৰ বিশ্বাসৰ নিশ্চয়তা নাই বিশ্বাসৰ দৃঢ়তা নাই সেই দিশটোহে মহান আলাহে ইয়াত খুলি খুলি মানুহক বুজাব বিচাৰি আছে প্ৰিয় দৰ্শকবিন্দু চাওক আমি আগতেও কৈছোঁ কুৰাণ মজিদ যিহেতু আমি অন্তিম দিশলৈ গৈ আছো গতিকে প্ৰত্যেকটো বিষয়বস্তু খুব দৃঢ়তা বাঢ়ি গৈ আছে কনচেনট্ৰেটেড হৈ আছে বিষয়বস্তুবোৰ যাৰ বাবে আমি এটি এটি আয়তক আমি যথেষ্ট চৰ্চা আমি কৰিবলৈ বাধ্য হৈছোঁ ইতিমধ্যে আমি অতিক্ৰম কৰা কুৰাণ মজিদৰ প্ৰথম অংশসমূহতকৈও ক্ৰমান্বয়ে আমি যিমান অন্তিম দিশলৈ গৈ আছোঁ প্ৰত্যেকটো বিষয়বস্তু ঘনীভূত হৈ গৈ আছে গতিকে আমি আহ্বান জনাম প্রত্যেকই যাতে এনে ধরনর ঘনীভূত হই থকা বিক্ষয়মূলক জিমান পরে সিমান চিন্তা কর এনে ধরনে চিন্তা করিবর ভাবে আয়াতক লৈ তদাব্বুর করিবর ভাবে আল্লাহ সুবহানাহু কিন্তু আমাক আদেশ দিছে আমি আল্লাহর গোলাম আমি আল্লাহর আদেশ মানিব লাগিব আমার চয়েস মতে নহয় কিছু মানিম কিছু না মানিম এনে নহব জিমান খিনি জ্ঞান আল্লাহ সুবহানাহু তাআলা কুরআন মজীদ সন্দর্ভত আমাক দিছে প্ৰত্যেকটো প্ৰত্যেকখিনি বিষয়ে যিমানখিনি আমি জানিব পাৰিছোঁ তাক আমি কিন্তু সজোৰে খামুচি ধৰিব লাগিব আল্লাহে চিন্তা কৰিবলৈ কৈছে আমি চিন্তা কৰিব লাগিব কুৰাণ মজিদ অধ্যয়ন কৰাৰ সময়ত আল্লাহে কৈছে লা তাৰজল বিল কুৰাণ খুব খৰখেদা নকৰিবা আমি কৰিবই নোৱাৰোঁ কিন্তু আমাৰ কি হৈ আছে বাস্তৱতা প্ৰিয় দৰ্শকবিন্দু আমাৰ সন্মুখত আমি কুৰাণ মছজিদ সন্দৰ্ভত আমি কি দেখি আহিছো কোনে কিমান আমাক সদায় গুৰুত্ব দিয়া গৈছে কুৰাণ মছজিদত কাৰ গলা কিমান ভাল কোনে আইন গাইন ইত্যাদিবোৰ শুদ্ধভাৱে উচ্চাৰণ কৰিব পাৰিছে আৰু কোনে কিমান ছুইফট কুৰাণ খতম কৰি দিব পাৰিছে প্ৰত্যেকেই নিজৰ জীৱনৰ এনেবোৰ দিশ বাস্তৱতা আমি দেখি আহিছোঁ যে কিমান হাই স্পীডত কুৰাণ খতম কৰাৰ তথ্য প্ৰত্যেকেই দেখিছে প্ৰত্যেকেই শুনিছে এনে ধরনের হাই স্পিডত কুড়াণ পড়াটা যে আল্লাহর আয়াত বিরোধী বিষয় সেই কথা কোনে শুনব কাক বুঝাব সেইভাবে আমি কোথাও প্রিয় দর্শকবৃন্দ বাস্তবতার মজলে আহক পরম্পরা নহয় পরম্পরায় কেও বাস্তবতার দিক নেদেখায় আমি যান সময় কথা আপনাদের আগত দাঙি ধরার চেষ্টা করছি প্রত্যেকটা বিষয়ে আমি প্ৰকৃততে কুড়াণ মসজিদর তথ্যের আধারত আমি দিয়ে আছো গতিকে কুরান মজিদ আল্লাহে খুব ধীর সুস্থ পড়ার নির্দেশনা দিছে যেতালেক পাঠকর উপ আল্লাহর ওয়াহি আয়াতর বুজ সম্পূর্ণ হয়ে না যায় পরবর্তী আয়াত প্রকৃততে আমি যাব নালাগে ধীর সুস্থি আমি পড়ি লাগিব সম্পূৰ্ণ বিপৰীত প্ৰতিচ্ছবি প্ৰত্যেকেই দেখি আছে গতিকে কুৰাণ মছজিদক আমি সন্মান কৰিছো নে কুৰাণ মজিদৰ আদেশক আমি অৱমাননা কৰিছোঁ প্ৰিয় দৰ্শকবিন্দু এই দিশবোৰ সাধাৰণ জ্ঞানৰ বিষয়ে প্ৰত্যেকেই বিবেচনাৰ আওতালৈ আনক আমি আহ্বান জনাইছোঁ সেইবাবে আমি কুৰাণ মজিদৰ বাস্তৱতা আমি মানুহৰ আগত সাধ্যানুসৰি আমি দাঙি ধৰাৰ বাবে আমি চেষ্টা কৰিছোঁ তার পাছত আল্লাহে কৈছে লা ইলাহা কোনো মান্য নাই ইলাহ লগে লগে আমি বহুবার ৰব ইলাহ যদিও একেজন আল্লাহ কিন্তু এই শব্দবোৰৰ অর্থ কিন্তু পৃথক পৃথক আল্লাহকে বুঝায় আছে বুলি রব লগে লগে সৃষ্টিকর্তা তথা প্রতিপালক ইলা লগে লগে মান্য আমি কাক মানিম কার কথাক মানিম আল্লাহে লা ইল্ কোনো মান্য নাই ইল্লা হা তেখেতৰ বাদে তেখেতৰ বাদে যেহেতু মান্য নাই তেখেতৰ কথা যেহেতু কোৰাণ মজিদতে আছে গতিকে কোৰাণ মজিদৰ বাহিৰৰ কথা বতৰা আমি মানি চলাৰ অৱকাশ কত থাকিল এই দিক আমি আপনার আগত দাঙি ধরছ ইনশাআল্লাহ আশা রাখিম বিবেচনার আওতালে যিয়ে আনিব ইনশাআল্লাহ নিজের লাভ হব লা ইলাহা ইল্লা আল্লাহ এই কলিমার মূল বাস্তবতা কিন্তু আমি বহুত বুজাৰ প্রয়োজন আছে আর এই কলিমার বাস্তবতা বুজিবলৈ হলে ইলাহর অর্থ বুঝি পাব লাগিব আমি পুনের কই ইলাহ অর্থাৎ মান্য কাক মানিম আল্লাহে কইছে আল্লাহর বাদে আন কোনো মান্য নাই অর্থাৎ আল্লাহর বাদে আমি আন কারো কথা মানিব আরু। আল্লাহর কথা মানি হলে একমাত্র আমি কেবল আল্লাহর কথা পাম আল্লাহর দ্বারা নাজিলকৃত কিতাবতে কেবল আল্লাহর কথা থাকে আল্লাহর দ্বারা প্রেরিত রসুল হক দূত সকলে কেবল আল্লাহর কথা প্রচার করে গেছে কেউ নিজের ব্যক্তিগত কথা কোয়া নাই কুৰাণ মজিদত আল্লাহে উল্লেখ কৰিছে যদি বাৰ্তাবাহকে নিজৰ পৰা কথা ক'লেহেঁতেন তেন্তে আমি তেওঁ ৰক্ত ধমনী ছিঙি দিলোহেঁতেন তেন্তে প্ৰিয় দৰ্শকবিন্দ কুৰাণৰ বাহিৰৰ কথা বতৰাসমূহ সমূহক আমি মান্য হিচাপে গ্ৰহণ কৰাৰ অৱকাশ আছে নে নাই এই দিশটো বিশ্বাৰ্য বিষয় প্ৰত্যেকৰ নিজৰ নিজৰ আমি কোনো ধৰণৰ ইয়াত আমি কারো বিরোধিতা করবরা নাই আমি কেবল কুরান মজিদে দিয়া মেসেজ আমি আপনার আগত দাঙি ধরার চেষ্টা করছো অন্যথা সত্য গোপন করার অপরাধত কালি যাতে আল্লাহে আমার অভিযোগী অভিযোগ আমার উপর যাতে নাহে সেই উদ্দেশ্যৰে ইয়ার মূল সত্য কথা হম। আমি আপনাদের আগত দাঙি ধরার চেষ্টা করছো গতি আল্লাহে লা ইলাহা। ইল্লা কোনো মান্য না ইল্লা এক্সেপ্ট হুয়া এক্সেপ্ট তেওঁর বাদে ইয় হাই তেখেতেই জীবন দান করে ওয়া ইউমি আর তেখেতেই মৃত্যু দিয়ে রুকুম যিজন তোমালোকর সৃষ্টিকর্তা তথা প্রতিপালক একেটি আয়াততে আল্লাহ সন্দর্ভত ইলাহ ব্যবহার হয়েছে রবও ব্যবহার হয়েছে সাহক গতি কে রুকুম তোমালোকর সৃষ্টিকর্তা তথা প্রতিপালক ওয়া রু আৰু সৃষ্টিকর্তা তথা প্রতিপালক আবা উকুম আউয়ালিন তোমাল আগর যান পিতৃপুরুষ অতীত হয়ে গোল সিহতর সৃষ্টিকর্তা তথা প্রতিপালক ইল্লা হুয়া যিজন হোৱা যিজন আমার একমাত্র মান্য তেমেই তোমালোকৰো সৃষ্টিকর্তা তথা প্রতিপালক আর যিমান অতীত হয়ে যাওয়া পূর্বপুরুষ আবা উকুমুল কুমল এ সৃষ্টিকর্তা তথা প্রতিপালক এখেতে আছিল বেলেগ আন কোনো হয় এই আয়াত দ্বাৰা দ্বারা আল্লাহৰ একত্ববাদ বুজাব বিচাৰি আছে ইউনিকনেস অফ আল্লাহ প্ৰিয় দর্শক আমি পুনৰ আহ্বান জানাইছো বহুত্ববাদ আৰু একত্ববাদ এই দুটা দিক কি প্ৰকৃততে আমি বুজাৰ চেষ্টা করবো একক মান্য আল্লাহর বাদে যদি আমি বহু তেতিয়া কিন্তু আমি ভিতৰত আওতার ভিতর বাকি বিচার বিবেচনা চিন্তা চৰ্চা প্ৰত্যেকৰে নিশ্চিতভাৱে নিজৰ নিজৰ থাকিব যেহেতু আল্লাহর মনোনীত কৰি দিয়া এই জীবন ব্যবস্থা সন্দর্ভত কেতিয়াও কাৰো হইতে জোর জবস্থির কথা নাই রা হাফিদ্দিন আছে আল্লাহে তার আল্লাহে কৈছে বালহুম হোম কিন্তু মানুহ অগ্রাহ্যকারী সকলের বিষয়ে কৈছে বালহুম হোম নহয় নয় সিহত ফি সিহঁতে কিন্তু সন্দেহৰ মাজত আছে এই যে আল্লাহে কথা বতৰাবোৰ আল্লাহ সন্দৰ্ভত আল্লাহৰ সৃষ্টিরাজির সন্দৰ্ভত আল্লাহৰ নিজৰ পৰিচয় সন্দৰ্ভত আল্লাহে কিতাপ করা কিতাব কথা বতৰা দাঙি ধৰিছে এই কথা বতৰাসমূহ হম হোম ফি সিহঁতে কিন্তু ইউ নহব পৰা নাই সিহঁতি সন্দেহৰ মাজত আছে ইয়ালা সেইবাবে সিহঁতে এই জীৱনটোক এক খেল ধেমালি হিসাবে ইয়ালা আবুণ আমি ইয়াৰ আগৰ আয়াততো আমি পাই আছ ইয়াৰ আগৰ আমি এইটী থ্ৰী নং আয়াত হব খুব সম্ভৱ এইটী ওৱান এইটী টু চাওক য়ার আগর সুরা কইছে ফজর হুম বট্টবাহক কইছে ফজর হুম লিভ देम এনে ধরণৰ অবজ্ঞকারী জি হকলে আল্লাহৰ ওপৰত বিভিন্ন ধৰণৰ অপবাদ আনে যিসকলে হকলে আল্লাহৰ বট্টবাহকৰ কথাক অমান্য কৰে ফজর হুম হেতকে দি দিয়া ইয়া যে যেহি যি আল্লাহ আল্লাহৰ আলোচনা সমালোচনা কৰি থাকে গোপন মিটিং করে করি থাকি ওয়া ইয়াল আবু আর জীবন্ত সিহতি খেল ধেমালি হিসাবে গ্রহণ দিয়া খেল ধেমালি বুঝাইছে যে আমি আগতেও কইস আল্লাহে এই বাঁচি থাকা আমাক আমার সম এক রেসপন্সিবিলিটি দিয়া আছে পাহার সমসপন্সিবিলিটি মিনস আমি একক আল্লাহর উপর আমি চলিব লাগিব বাবে এই দিশটো কিন্তু একচেপ্টেবল বিষয় নহয় কিয়নো একক আল্লাহর উপর বতৰাৰ উপর আমি যেতিয়া সমর্পিত হম আমার কিন্তু নিজৰ নবসর যি খোৱাইছ থাকে ডিজায়ারনেস থাকে ভাল বেয়া পোৱা ৰং বিৰং ফুর্তি ফাটা ইত্যাদি পৰা লাগিব যিহেতু আল্লাহে এই কোৰাণ মজিদতেই কৈছে যে বিশ্বাসীসকলৰ নভ্ছটো ডিজায়াৰনেছ অন্তৰ যি বিচৰা দিশটো আল্লাহে ক্ৰয় কৰি লৈছে বিনিময়ৰ জন্নতৰ ঘোষণা কৰিছে কিনা বেচা হৈ গৈছে আল্লাহৰ লগত গতিকে আল্লাহে যেনেধৰণে কৈছে তেনেধৰণে চলাটো কিন্তু সাধাৰণভাৱে সকলো মানুহৰ বাবে খুব সাধাৰণ কথা নহয় ই এক পাহাৰ সমদায়িত্ব কিন্তু মানুহে ইয়াক গুৰুত্ব দিয়া নাই গতিকে তাক কৈছে যে গুৰুত্ব নাই দিয়া সিহঁতি খেল ধেমালি হিচাপে ধৰিছে ইয়াক খেল ধেমালি কৰি থাকিবলৈ দিয়া সাতটা যেতিয়ালৈকে ইয়োলা কো য়া য়া মাহোম যেতিয়ালৈকে সিহঁতে মুখামুখি নহয় য়াও মা আহোম সিহঁতৰ সেই দিনটো আল্লা জি য়দম যিটো দিনৰ বিষয়ে য় আইডোম সিহঁতক প্ৰতিশ্ৰুতি দিয়া গৈছে অৰ্থাৎ কিয় মতৰ দিনটোৰ বিষয়ে কৈছে গতিকে জীৱনটো যে পাতলীয়াকে লোৱা দিশটো আল্লাহৰ কথা বতৰাত চিৰিয়াছ নোহোৱা দিশটোৱে আল্লাহে প্ৰকৃততে ইয়াল আবোণ খেল ধেমালিৰে বুজাব বিচাৰি আছে গতিকে কৈছে এনেধৰণৰ অগ্ৰাহ্যকাৰীসকলে প্ৰকৃততে বাল হোম ফি চাকি ইহঁতে কথা বতৰাবোৰৰ ওপৰত সন্দেহৰ মাজত আছে ইয়াল আবোণ আল্লাহে কৈছে ফাৰ তাক তুমি চাই থাকা বার্তাবাহক কেউ মা তাও সেই দিনটাই তুমি চাই থাকা তাঁতি বি খি মুবি একবারে স্পষ্ট দৃশ্যমান ধোঁয়াময় হয়ে আকাশ খুন সেই দিনট তুমি চাই থাকা য়াগচান নাসা চাহ সেই ধোঁৱাময় আকাশৰ পৰিস্থিতিটোৰ বিষয়ে আল্লাহে উল্লেখ কৰিছে য়াগচান না চাহ মানুহক ঢাকি দিব হাজা আজাবোন আলিম এইটো কিন্তু এক যথেষ্ট যন্ত্ৰণাদায়ক শাস্তি গতিকে প্ৰিয় দৰ্শকবৃন্দ এই দিশটো বাস্তৱতা প্ৰকৃততে এই পৃথিৱীৰ কালতে যিহেতু ইয়াৰ পৰৱৰ্তী আয়াতসমূহে স্পষ্ট কৰিব এই দিশটো প্ৰকৃততে কিয় সন্দৰ্ভৰ দিশ নহয় বিশেষভাৱে যিসমূহ ডিজাৰ্ট এৰিয়া আছে আমাৰ ইয়াতো কেতিয়াবা কেতিয়াবা হয় খুব খন্তেকৰ বাবে কিন্তু বাস্তৱিকতাত ডিজাৰ্ট এৰিয়াসমূহত তিনিদিন চাৰিদিনলৈ এনে এক আকাশ ছাৰাউণ্ডিংছ ইমান ধূঞাময় হৈ পৰিব যেন একেবাৰে ওচৰত থকা ইজনে সিজনক দেখা নাপায় সেইবাবে ইয়াক এক যন্ত্ৰণদায়ক শাস্তি বুলি কৈছে আমাৰ ইয়াত যিধৰণে খুব ঘন কুঁৱলী হ'লে আমি গাড়ী চলাবৰ বাবে আমাৰ অসুবিধা হয় অলপ দূৰত্বলৈকে আমি দেখা নাপাওঁ ঠিক তেনে এক পৰিস্থিতি পৃথিৱীৰ স্থান বিশেষে হৈ থাকে এইটো আল্লাহৰ প্ৰকৃততে আজাব হয় দুদিন তিনিদিন চাৰিদিন এনে অৱস্থাতেই মানুহক ৰাখি পৰৱৰ্তী সময়ত আল্লাহে আকাশৰ পৰা পানী অৰ্থাৎ বৰষুণ দিয়াৰ পাছত চিটুৱেশ্যনবোৰ নৰ্মেলাইজ হয় আহিব পৰৱৰ্তী আয়াতসমূহত গতিকে আল্লাহে বাৰ্তাবাহকক কৈছে যে সিহঁতক এই খেল ধেমালিত পৃথিৱীখন লৈ থাকিবলৈ দিয়া আৰু সেই দিনটোলৈ চাই থকা যিদিনা আকাশ ধোঁৱাময় হৈ আহিব মানুব ঢাকি দিব আর এইটো তো সিহতর যথেষ্ট এক যন্ত্রণাদায়ক শাস্তি হিসাবে থাকি তো রব্বানা শাস্তির ধোঁয়াময় আকাশ সারাউন্ডিংস থাকিব হয়ে তেওঁলোকে দা কৰিব রব্বানা হে আমার সৃষ্টিকর্তা তথা প্রতিপালক আকসিফ আন্না আল বা যে আমার এই যে হাস্তি তুমি ধোয়াময় যে হাস্তি দিছা আকসিফ আন্না আমার পরা তুমি নিয়া মিয়া ইন্না মুমিনুনা নিশ্চিতভাবে আমি বিশ্বাস করিব বিশ্বাসী আমি হম সব মূসা আলাইহিস সালাম আর ফিরাউনের আমি কুরআন মজিদত তথ্য পাইছো প্রায় নটা এনে ধরণের আল্লাহে বিভিন্ন ধরনের তেওঁলোকলৈ প্রেরণ কৰিছিল প্ৰত্যেকটো আজাবতে সিহঁতে বাৰ্তাবাহকক কয় যে তোমার রবক কোৱা যে দিবৰ বাবে আল্লাহে আঁতৰাই দিয়ে পুনৰ আল্লাহর আল্লাহৰ করে কৰে সেই একেধৰণৰে এক পৰিস্থিতি আহিব পৰৱৰ্তী আয়াতসমূহত সমূহত ইনশাআল্লাহ এই প্ৰসংগ আৰু কিছু আগলৈ যাব যিহেতু সময়ে আমাক আৰু বিশেষ অনুমতি দিয়া নাই অতিকে প্রিয় দর্শকবৃন্দ আমার আজিৰ এই অনুবাদ সৰসার ধাৰাবাহিকতা আমি এই ১২ নং আয়াততেই আমি সমাপ্ত কৰিছো ইনশাআল্লাহ প্ৰসঙ্গৰ লগত সংগতি ৰাখি পৰৱৰ্তী খণ্ডত পৰৱৰ্তী আয়াতৰ আমি আগবাঢ়ি যোৱাৰ চেষ্টা কৰিম রাব্বানা মান্না বিমা আন জাল তবাআনা রাসূল ফাক্তুবনা মাআছ সাহিদিন মা আলাইনা ইল্লাল বালাগ ওয়া মা তাওফিক ইল্লা বিল্লাহ সালামুন আলাইকুম